নমস্কাৰ বুলি অকল মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, এই ভিডিঅ'টো তেওঁলোকৰ বাবে যিসকলে ট্ৰেইনিং নলোৱাকৈ প্ৰশিক্ষণ নলোৱাকৈ যিসকলে সৰু সৰু গাহৰি পালন কৰি আছে তেওঁলোকৰ বাবে। তেওঁলোকৰ মনত এটা ডাউট থাকে, যেতিয়া গাহৰিজনী হিটত আহে আৰু হিটত অহাৰ লগে লগে আমি কি কৰোঁ, ছাৰ্ভিচ দিওঁ, ক্ৰছ কৰাওঁ। তো ক্ৰছ কৰাৰ পিছত আমাৰ মনত ডাউট এটা ক্লিয়াৰ কেতিয়াও নহয়, আৰু সেই ডাউটটো ক্লিয়াৰ কৰিবলৈ আজি মই এই ভিডিঅ'টো বনাইছোঁ। কি হয়, যেতিয়া আমি ছাৰ্ভিচটো দিওঁ, দিয়াৰ পিছত ছাৰ্ভিচটো ধুনীয়াকৈ মাইকীজনীয়ে লয়, লোৱাৰ পিছত আমাৰ মাইকীজনীক ছাৰ্ভিচটো ছাকচেছ হৈছে নে নাই চাব পৰা আমাৰ কোনো ধৰণৰ মেচিন বা কোনো ধৰণৰ আমাৰ ধৰি নাই। গতিকে আমি কেনেকৈ গম পাম যে আমাৰ মাইকীজনী ছাৰ্ভিচ লোৱাটো ছাকচেছ হৈছে বা হোৱা নাই? তো সেইখিনি ক্লিয়াৰ কৰিবলৈ আমি কমেও আৰু 21 দিন বা 20 দিন ৱেইট কৰিব লাগিব। তাতকৈ আৰু বেলেগ পদ্ধতি আমাৰ হাতত নাই, কাৰণ যেতিয়া এজনী মাইকী গাহৰি হিটত আহে, তো হিটত অহাৰ সময়ত যদি আমি ছাৰ্ভিচ দিব নোৱাৰোঁ, তো সেই ছাৰ্ভিচটো মিছ হোৱাৰ পিছত কমচে কম আমি 20-21 দিন ৱেইট কৰিব লাগে, আৰু সেই 21 দিনৰ ভিতৰতে আপোনাৰ মাইকী গাহৰিজনী আকৌ হিটত আহিব। আৰু হিটটো কমচে কম 48 ঘণ্টা থাকে আপোনাৰ। 48 ঘণ্টাৰ ভিতৰতে যদি আপুনি ছাৰ্ভিচ কৰে, তেতিয়া আপোনাৰ 99% ছাকচেছ হোৱাৰ সম্ভাৱনা থাকে। যদিহে আপুনি সেই গাহৰিজনীক অকলশৰীয়াকৈ মতা গাহৰিটোৰ লগত ধুনীয়াকৈ থৈ দিয়ে আৰু যেতিয়া ক্ৰছ কৰে, তেতিয়া আপুনি পকী বনোৱা গঁড়ালত পানী নথ'ব, পানীৰে তিয়াই নথ'ব। কেতিয়াবা কি হয়, পিছলি পেলাই যিটো আপোনাৰ মতা গাহৰি বৰটো আপোনাৰ মানে কি এক্সিডেণ্ট হোৱাৰ মানে কি দুৰ ভৰি চৰি ভাগি যোৱাৰ সম্ভাৱনা থাকে, সেয়েহে পিছলি পৰি পেলাই সেয়েহে আপোনালোকে যেতিয়া ক্ৰছ কৰায় তেতিয়া ৰুমটো শুকান কৰি ৰাখিব যাতে পিছল নাখায়। তো এইটোৱেই আছিল আজিৰ ভিডিঅ'টো, যে আমি এটা গাহৰিক ছাৰ্ভিচ দিয়াৰ পিছত কেনেকৈ গম পাম যে আমাৰ মাইকী গাহৰিজনী ছাৰ্ভিচ লোৱাটো ছাকচেছ হৈছে। তো সেইখিনি আমি ক্লিয়াৰ কৰিবলৈ হ'লে 21 দিন ৱেইট কৰিব লাগিব, তাতকৈ আৰু বেলেগ উপায় নাই। আৰু যেতিয়া আপোনাৰ গাহৰিজনীৰ ছাৰ্ভিচ ছাকচেছ হয়, তেতিয়া সেই গাহৰিজনীৰ মানে কি স্বভাৱ চৰিত্ৰ মানে কি ব্যৱহাৰটো অকণমান বেলেগ হয়। তো যিজনী গাহৰিয়ে ছাৰ্ভিচ ছাকচেছ হোৱা নাই, সেইজনীৰ ব্যৱহাৰ পাতিবিলাক অলপ বেলেগ ধৰণৰ হয়, আৰু ছাৰ্ভিচ ছাকচেছ হোৱাৰ পিছত সেইজনী মাইকী গাহৰিৰ চেহেৰাটোত অকণমান হ'লেও মানে কি চেঞ্জিং আহে। গতিকে আপোনালোকে কনফিউজ নহ'ব, ছাৰ্ভিচ ভালদৰে দিয়ক। দিয়াৰ পিছত আপোনালোকে দানা চানা খালে গমেই পাব যে আপোনাৰ মাইকীজনীৰ ছাকচেছ ছাৰ্ভিচ দিয়াটো ছাকচেছ হৈছে। বহুতে মোক ফোন কৰি পেলাই সোধে, মেছেজ কৰি পেলাই সোধে যে মোৰ গাহৰিজনী ছাৰ্ভিচ দিছিলোঁ, ছাকচেছ হৈছে নে নাই। তো ছাকচেছ হৈছে নে নাই সেইটো জানিবলৈ আমি 21 দিন অপেক্ষা কৰিব লাগিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু এইখিনিয়ে আছিল। যিসকলে নতুনকৈ গাহৰি পালন কৰিব আৰম্ভ কৰিছে, 3-4জনী গাহৰি লৈ পেলাই মানে কি মাইকী গাহৰি লৈ পেলাই আৰম্ভ কৰিছে, তেওঁলোকৰ বাবে মই ভিডিঅ'টো বনাইছিলোঁ, স্পেচিয়েলি তেওঁলোকৰ বাবে, তেওঁলোকৰ কনফিউজটো মই দূৰ কৰিবলৈহে বনাইছিলোঁ। তো ছাৰ্ভিচ ছাকচেছ হৈছে নে নাই সেইখিনি জানিবলৈ আমি 21 দিন অপেক্ষা কৰিব লাগিব। আৰু এই 21 দিনৰ ভিতৰত যদি আপোনাৰ গাহৰিজনী ভালদৰে দানা খায় বা আগৰ দৰে উৎপাত নকৰে, যেতিয়া মানে কি আপোনাৰ হিটত আহিব তেতিয়া উৎপাতটো বেছি কৰে, দানা নাখায়, তো এইখিনি চেণ্টম যদি আকৌ আহে, তেতিয়াহ'লে গম পাব যে আপোনাৰ ছাকচেছ হোৱা নাই ছাৰ্ভিচটো। আৰু পাৰিলে আপোনালোকে ছিংগলকৈ মই যেনেকৈ কৰিছোঁ তেনেকৈ কৰিব, তাতে মানে কি কোনো ধৰণৰ গাহৰি ওচৰত থাকিব নিদিব, ডিষ্টাৰ্ব কৰিলে আপোনাৰ ছাৰ্ভিচটো হ'লেও আপোনাৰ বাচ্চা কম হোৱাৰ সম্ভাৱনা থাকে, সেয়েহে আপোনালোকে ছিংগলকৈ ৰাখিব আৰু এনেকৈ ছাৰ্ভিচটো দিয়াই ল'ব। আৰু যিসকলে ট্ৰেইনিং লৈ পেলাই ফিল্ডত নামা নাই, তেওঁলোকৰ বাবে ট্ৰেইনিংটোও মিনিংলেছ, কাৰণ ট্ৰেইনিং লৈ যদি ফিল্ডত নমা নাই তেতিয়ালৈকে আপোনালোকে ভালদৰে বুজি নাপাব। যদি আপোনালোকে ফিল্ডত নামে, তেতিয়াহ'লে থিউৰিকেল যিটো ট্ৰেইনিং তাতকৈ বহুত বেছি অভিজ্ঞতা আপোনালোকে লাভ কৰিব পাৰিব। তো মই যিখিনি অভিজ্ঞতা লাভ কৰিছোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।